So guys, আমি ওলা আহিলু এতিয়া দিসাংগলং পার্ক হৈছো মানে দিসাংগলং ওপৰতে আছো আৰু এতিয়া মই গৈ পিনি সিধা নামিম খিলাগুৰি তাৰ পিছতে যাম পার্লাৰ যাবলে সময় মিলাব পৰা নাই জানো কিন্তু বেহিগৰ যোৱা কথা আছে ন যেই পার্লাৰ যাব লাগিব এবাৰ পার্লাৰ গৈ পিনি মই আহিমগে মিষ্টাৰ মুগে এটা নমাই যাবগে তাৰ পিছত মই হিৰা হ বেলেগ গৈ যাম পিছত কাম দুটা আছে কৰি পিনি পটককে যাম আৰু সেইবোৰে বাকী তেনেকুৱা একো কৰা মানে আজিতো ভিডিঅ'ই নাই মোৰ আপলোড কৰিবৰ কাৰণে একো তেনেকুৱা বনোৱাই নাছিলোঁ ভিডিঅ' কাৰণ যিহে গৰম ন একোৱে মন নাযায় মানে স্পেচিয়েল কিবা এটা কৰি দেখাবৰ কাৰণেও মন নাযায় তো এতিয়া গৈ থাকোঁ গৈ এতিয়া দিচাং পাইছোঁ দিচাং পাৰ হ'ম এতিয়া পাৰ পাছত অলপ পিছত বিলাগুৰি পাম তো তাত গৈ নামি তাত কাম বন কৰিম কিন্তু তো তাত গৈ কাম বন কৰি মেলি পাৰ্লাৰ যাম আচলতে এনেকুৱা বতৰৰ মজা একচুৱেলি লং ড্ৰাইভত গ'লে বেছি ভাল লাগে তথাপি এতিয়া আমি কামত ওলাই আহিছোঁ তাতে অকণমান আৰু ভাল লাগিছে বতৰটো এনেকুৱা কৰি আছে লগতে এতিয়া মই ইয়াতে নামিম আৰু মিষ্টাৰে মোক নমাই পিনি দোকান যাবগৈ ৰাতিপুৱাই দিনটোলৈ ওলাই আহিছোঁ ইয়াত কাম কৰি আকৌ পাৰ্লাৰ যাব লাগিব বহুত কিবাকিবি থাকে তেনেকুৱা ষ্ট্ৰাগল মানে চবৰে কিনো আৰু ন চবৰে লাইফত থাকে আমি নিজৰ মৰ্জি মতেতো একো নকৰোঁ যি কৰোঁ আল্লাৰ মৰ্জি মতেই সকলোবোৰ কৰোঁ ন যাবা দেই যোৱা দেই এতিয়া একেবাৰে সেই শেষৰ ঘৰটোলৈ যাব লাগিব তো গৈ থাকোঁ আৰু তালৈ ব'লক আহি পাই কাম কৰিলোঁ আৰু কেইটামান কামৰ মাজতে চাহ দিলে তো তাকে চাহ খাই লৈছোঁ আৰু তাৰপাছতে বাকী কামকেইটা কৰিম আৰু মানে টাইমটো বহুত দেৰিয়ে হৈছে এটা বাজিবলৈ হ'ল আৰু পেহেঁতৰ ঘৰো যাবলৈ আছে তাকে এতিয়া কি কৰোঁ মই ভাবিয়ে পোৱা নাই যে আগে পাৰ্লাৰ যাওঁনে পেহেঁতৰ ঘৰ যাওঁনে তাৰপৰা পাৰ্লাৰ যাওঁ একো ভাবি পোৱা নাই কিবা এটা ডিচিশ্যন ল'ম আৰু এইফালে এতিয়া চাহ খোৱা হ'ল তাৰপিছতে আমাৰ মানে মই যাৰ ঘৰলৈ আহিছোঁ ন তাই মোৰ লগৰ হয় মানে তাইৰ ভাগৰ এটা কেঁচুৱা হ'ল ল'ৰা আৰু এইয়া টিকলাটো অকণমান দেখাই দিছোঁ আপোনালোককো আৰু মোৰ ভাল লাগিছে ন সেইকাৰণে ভিডিঅ'টো কৰিছোঁ তাক খুব মৰম লাগিছে ন ইমান ধুনীয়াকৈ শুই আছে ঠিক আছে মই ওলাই আহিলোঁ মিষ্টাৰ বহুত মিষ্টাৰকে মাতি দিলোঁ মানে মই হেৰি কি কম খোজকাঢ়ি বহুত দূৰত ৰখিছেগৈ মোৰ মানে হেৰি কৰিবলৈ মনে নগ'লে কি কয় মেজিকত যাবলৈ মনে নগ'লে মাতি দিলোঁ ৰ'ব দেই কিমান দূৰত ৰখিছা গম পাইছিলা অন্তত গিলাচখনো খুলি ৰখা নাই নেকি বাপৰে ইমান গৰম কোনে কেকা তো গাইজ মানে ইমান বেছি গৰম নহয় সেইকাৰণে মই মেজিকত একেবাৰে যাব মন নগ'লে মিষ্টাৰক মাতি দিলোঁ লগতে এইফালে গাই মানে সি আমাক ঘপকে দেখি গ'ল কি হ'লো যে ঘৰটো সিটো গম নাপায় ন এই ঘিলাগুৰিত কাম এটা আছিলে এতিয়া গৈ আছোঁ পেহীহঁতৰ ঘৰতে যাওঁগে কাৰণ মই বহুত দেৰি হৈ গ'ল ন ডেৰটা বাজিলে তাৰপিছত পেহীহঁতৰ তাৰপৰা সেই আকৌ মই পাৰ্লাৰ যাব লাগিব তাৰপিছত যাম পাৰ্লাৰ দেৰিকৈ অকণমান খাই বৈ পিনে যামগৈ একেবাৰে কাৰণ এতিয়া দুটা ডেৰটা বাজি গ'লেই আজি ৰ'দ ইমান নাই কিন্তু যথেষ্ট গৰম আছে আৰু এইফালে এয়া পেট পেট জিম নগ'লে খোৱা বোৱা ঘৰ ল'ৰাটো চিন আছে সেইটোৱে আৰু
বাৰু চাই থাকিব ব্লগটো কি কৰোঁ কি নকৰোঁ সেইবোৰে আৰু বৰিং নহ'ব খালি আহি পালোহি আমি পেহীহঁতৰ ঘৰ হা মোবাইল ডেকা নিজৰ কামত অঁ আছো কি হ'ল অ মোবাইল লৈ ধ্যান দিয়া তুমি ধ্যান দি আছা হা হয় নে ধ্যানটো মোবাইলত আছে নি তোমাৰ দাঁত নহয় আলুটোৱে টেপা মাৰি দিছে মোক আলুটোৱে মোক টেপা মাৰি দিছে এইটোৱে হেই গাইজ গুড মৰ্ণিং আসসালামু আলাইকুম নমস্কাৰ ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভাল আছে আৰু মোৰো ভালে আপোনালোকৰ দুৱাৰ আজিৰ ব্লগটো আৰম্ভ কৰিছোঁ এতিয়াৰ পৰা আৰু কেইবাদিনৰ মূৰত আজি ব্লগ ষ্টাৰ্ট কৰিছোঁ কৰাই হোৱা নাছিলে যিহে গৰম গৰম কেনেকৈ থাকি গ'ল একো তেনেকুৱা স্পেচিয়েল নাছিলে মানে দেখাবলৈ আৰু আজি যাম এফালে ফুৰিবলৈ তো তাৰ কাৰণে আজি এটা ভিডিঅ'টো এতিয়াই ষ্টাৰ্ট কৰি দিলোঁ তো চাব আপোনালোকে কি কৰোঁ কিন্তু মই সকলোবোৰ দেখাম যিসকল নতুন আজি মোৰ প্ৰথমবাৰ আহিছে মোৰ চেনেলটো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাই যাব কি কৰোঁ কি নকৰোঁ চাবচোন ক'ৰবাত যোৱা সময়তে আমাৰ যে ইমান বেছি দৌৰাদৌৰি হয় ন অকল মানে মাইকী মানুহবোৰ এনেকুৱা নে কি নাজানো মতা মানুহবোৰতো খুব জল্দি ৰেডি হৈ যাব পাৰে ন আমাৰ মাইকী মানুহবোৰো ৰেডি হ'বলৈ বহুত দিগদাৰ এইফালে কাপোৰ পিন্ধ মেখেলা চাদৰ শাৰী হওক বা যিয়ে নহওক আৰু এইফালে এতিয়া ওলাই মেলি আহিলোঁ বহুত দৌৰাদৌৰিৰ মাজত আৰু এইফালে আমি এতিয়া গৈ আছোঁ মানে নৈৰ ফালে বুলি কৈছে মোক আৰু নৈৰ ফালে মানে স্কুল এখন আছে নৈ পাবগৈ নালাগে স্কুলখনত মানে আমাৰ আব্বাই কাম লগাই আছে মানে আমাৰ ঘৰৰ আব্বাই মোৰ আব্বাই মানে কাম লগাই আছে তো আব্বাক মানে চাহ দি থৈ যাওঁ বুলি আহিলোঁ আৰু এতিয়া আমি ওলাই মেলি একেবাৰে টিফিন মানে ৰুটি চাহ চব লৈ আহিছোঁ এইখন স্কুলতে আব্বাই কাম লগাই আছে আৰু আব্বা নাম ওলাই অহা নাই মানে মানুহ এজনক পঠিয়াই দিলে তেওঁক লগত দি তেওঁক দি পিনি পঠাই দিলোঁ আৰু তাৰপাছত আমি আহি আহি এতিয়া টাউন পাই গ'লোহি আৰু টাউন পোৱাৰ পাছত আমি এতিয়া যাম মৰণৈ কিনাৰ বুলি কয় তাত যাম মানে তাত মিষ্টাৰৰ জেঠাইহঁতৰ ঘৰ আছে তাত যাম আৰু এইফালে আমি অকণমান মাজতে আপোনালোকক দেখাই দিছোঁ ইমান গৰম লাগিছে অ' মেখেলা চাদৰ পিন্ধি লগতে এনেকৈ আৰু মানে টাউনৰ মাজত বিশেষকৈ বেছি গৰম নহয় জানো আৰু এতিয়া আমি গৈ গৈ পাই গৈছোঁ লাডেন বজাৰ এখন লাডেন বজাৰ বুলি কয় ইয়াতে বহে শিৱসাগৰ আপোনাৰ ঢাইলি ওচৰত বহে এইখিনি লাডেন বজাৰ বুলি কয় বহুত ডাঙৰকৈ লাগে বজাৰখন কিন্তু আজি অলপ কমেই হেনো আজি ইমান বহা নাই বজাৰখন আমি এতিয়া ইয়াতে আৰু এঘৰ মানুহৰ ঘৰত সোমাম মানে সেই গৈ আছোঁ যে সেই জেঠাই ঘৰৰ যিগৰাকী জীয়েক হয় ন তেওঁৰ ঘৰতে আমি সোমালোঁ আৰু আমাৰ আহি পোৱা দেৰি হ'ল ন আগবেলাতে মই গৈছিলোঁ ঘিলাগুৰিত কাম কৰিবৰ কাৰণে আৰু সেয়া আৰু সেইদিনাখনৰ ভিডিঅ'খিনি মোৰ 3 তাৰিখৰে হয় আজিতো মানে মই ৰাতিপুৱা আকৌ গৈছিলোঁ এবাৰ কাম আছিলে আৰু এইফালে এতিয়া আমাৰ টেকলি দেখিছেনে য'ত যায় একদম পূৰা কচু হৈ যায় আমি জেঠাইহঁতৰ ঘৰত আহি পালোহি আৰু আহি পোৱাৰ পাছত অলপ টাইম ৰৈ ভাতেই খালোঁ কাৰণ আমাৰ টাইমটো খুব দেৰি ন সেইকাৰণে ভাত খাই মেলি এতিয়া আজৰি হ'লোঁ অকণ টাইম বাহিৰতে ৰখিছোঁ লগতে লিপষ্টিকটো অকণমান পাতল হৈ গ'ল আৰু মই ইয়াত যে বিয়াৰ পাছত প্ৰথমবাৰ আহিছোঁ ভাল লাগিছে এতিয়া আমি আছোঁ কোঁৱৰপুৰ কোঁৱৰপুৰলৈ আহিলোঁ মানে মাহেঁতৰ ঘৰ আছে ইয়াত ইয়াতে এতিয়া চাহ তাহ খাই উঠিলোঁ আৰু সময় প্ৰায় 5 বজা পাৰ হ'ল ঘৰ যাম এতিয়া আৰু পূৰা আজি ফুৰা হৈছে মানে একদম গৰমত খোপা লাগি গৈছে এতিয়ালৈকে চাহ তাহ খাই বৈ আজৰি হ'লোঁ এতিয়া অলপ পাছতে ওলাই যাম আৰু বহুত দিনৰ মূৰত ওলাই অহা নিচিনা লাগিছে কিন্তু আমি প্ৰত্যেক চানডে যোৱা হয়ে হ'লেও মানে এনেকৈ ফুৰিবলৈ মানে বহুত দিনৰ পাছত আহিছিলোঁ আজি একদম গৰমত কিবা অশান্তি লাগি গৈছে বোলে মিষ্টাৰ আহি পূৰা কাপোৰ কা চাৰ্ট তাৰ্ট খুলি পৰি দিছে আৰু লগতে বহুত ঠাণ্ডা ৰিলেক্স লাগিছে মানে এতিয়া আহি ইয়াত কাৰণ পিছবেলাও হ'বলৈ হ'ল ন সেইবাবে আৰু তাকে এতিয়া ঘৰ গৈ আপোনালোক লগ পাম চাব ব্লগটো ভালদৰে কি কৰিছোঁ কেনেকৈ দেখাব তেনেকৈ পৰাই নাই কিন্তু যিমানকণ পাৰিলোঁ সিমানকণ চেষ্টা কৰিছোঁ আপোনালোক দেখাবৰ কাৰণে চাই থাকিব ব্লগটো ফুল বুলি ক'লে আমি খুব পাগল হৈ যাওঁ ন আৰু এয়া মাহীয়ে ছিঙি আছে আমাক চবকে দি আছে ফুল আৰু লৈ মেলি এতিয়া আমি সোনকালে ঘৰ যাওঁ আৰু ভাবিছোঁ মই ভিডিঅ'টো এইখিনিতে আজি শেষ কৰি দিছোঁ আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই ভাল পালে আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব অহাকালি মই এটা নতুন ভিডিঅ'